হাই, আজি বহাগ বিহু। ভাবিলোঁ এবাৰ গৰুকেইটাকে লৈ যায় ভালকৈ ধুৱাই গাঁৱলীয়া পৰিৱেশত মানে আহোঁ বুলি। কিন্তু এটা সময়ত আমি এনেকৈ গা পা ধুইছিলোঁ। আজি কেইদিনমান অহা নাছিলোঁ, কিন্তু এতিয়া আকৌ ভাবিলোঁ এবাৰ আহোঁ বুলি। আহি চালোঁ গোটেইবিলাকে ৰং ধেমালি ফূৰ্তি কৰি আছে। বহুত ভাল লাগিল পৰিৱেশটো, আপোনালোককো দেখুৱাম বুলি মই ভাবিলোঁ আৰু সেইবুলি ভিডিঅ'টো বনালোঁ। আপোনালোকেও চাওক, কি ভাল লগা এটা পৰিৱেশ। চববিলাকে আজিৰ দিনটোত এটা উলহ মালহেৰে গা পা ধুই গোঁসাই ঘৰত চাকি বন্তি জ্বলাব, সেইটো পিছৰ কথা। কিন্তু ইয়াৰে পৰিৱেশটো হ'ল আপোনাৰ গোটেইবিলাকে আহিছে। চবে কিছুমানে কাম কৰে, কিছুমানে ঘৰুৱা কামত ব্যস্ত থাকে। আজি গোটেইবিলাকে একগোট হৈছে আৰু হৈ কি ধুনীয়াকৈ গা পা ধুই গা ধুই গৰুকেইটা এৰি দিলে দুই এজনে, আৰু কেইজনমানে ধুই আছে। এইবিলাক বাইক দেখা পাইছে, বাইকেদি আহিছে, এই এনেকৈ গৰু ধুই আছে। গতিকে আৰু যিবিলাকৰ গৰু ধোৱা হৈছে সিহঁতে নিজে গা ধুইছে। গতিকে কি ধুনীয়া পৰিৱেশ আৰু বহুত ভাল লাগে পৰিৱেশটো। এইটো আমাৰ নদী হয়, এই নদীটোক আমাৰ কলীয়াজল নদী বুলি জনা যায়, যিটো আমাৰ বাহেতা চাৰিআলি কমলপুৰ ভিতৰতে কলীয়াজল বুলি এখন গাঁও আছে। গতিকে আগৰ পৰা সেই গাঁওখনৰ নামৰ জৰিয়তে এই নদীটো আমি কলীয়াজল নদী বুলি মানে কওঁ। গতিকে কলীয়াজল নদীত আমি বহু বছৰ আগৰ পৰাই আমি এই নদীত এনেকৈ আহি গা পা ধুওঁ সকলোৱে। এতিয়া অৱশ্যে আগৰ যিবিলাক পুৰণা মানুহ, এই মানুহবিলাক কমি গৈছে আৰু চবে নিজা নিজা কামত ব্যস্ত। এদিন আহি ভাগৰতে কিছুমান আহিবই মন নকৰে, বা আমাৰ ঘৰৰ পৰা অলপ ডিফাৰেঞ্চো হয়, প্ৰায় 3-4 কিলোমিটাৰ ডিফাৰেঞ্চ হয়। এইখিনি জেগা মই খোজকাঢ়ি আহোঁ, মই বুলি নহয় চবে খোজকাঢ়ি আহে। আজিকালি অৱশ্যে গাড়ী মটৰ হোৱাৰ পৰা নিজে গাড়ী মটৰ লৈ যায়। তথাপিতো মোৰ এটা খোজকঢ়া আগৰ পৰা অভ্যাস আছে, যেতিয়া মই নিজে খোজকাঢ়ি ইয়ালৈ আহিলোঁ। অলপ দেৰি হৈ গ'ল মোৰ, 10টা বাজিল। বাৰু যিয়ে নহওক, চালোঁ, উপভোগ কৰিলোঁ, বহুত ভাল লাগিল পৰিৱেশটো। আকৌ সেই আগৰ দিনলৈকে ঘূৰি গৈছোঁ। গতিকে বহুত ভাল লাগিল। আপোনালোকক কি ক'ম আৰু আজিৰ দিনটোত। গতিকে চাওক তেনেকুৱা পৰিৱেশ। আমি সকলোৱে নদীত জঁপিয়াই গা ধুওঁ আৰু এনেকৈ উলহ মালহেৰে ৰং ধেমালিৰে আমি আজিৰ দিনটো আধা অংশ দিন মানে কটালোঁ, আৰু বাকীখিনি দিন আমি আকৌ নিজা নিজা কামত, কিছুমানে খেলা খেলিব, কিছুমানে বিহু চাব, এনেধৰণে বাকীখিনি দিন কটাব। গতিকে যিয়ে নহওক, আজিলৈ ইমানতে এৰিলোঁ। গতিকে পৰিৱেশটো আপোনালোকে চাওক।